নমস্কাৰ, মই সমীৰ বৰুৱাই বুক ফাইভছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। আমাৰ জীৱনত অনেক সময়ত অপ্ৰত্যাশিতভাৱে কেতবোৰ অনাকাংক্ষিত ঘটনা ঘটে, যিবোৰে আমাক অপৰিসীম দুখ বেদনা জ্বালা যন্ত্ৰণা দি থৈ যায়। অথচ সেই ঘটনাবোৰৰ বাবে প্ৰত্যক্ষভাৱে আমি দায়ী নহয়। গতিকে আমাৰ বাবে দুৰ্বোধ্য হৈ পৰে কেনেকৈ, কি কাৰণত সেইবোৰ আমাৰ জীৱনত ঘটিল। আমি হতাশ হতাশ হৈ প্ৰশ্ন কৰোঁ, আমাৰ লগত সদায় এনেকুৱা কিয় হয়। তাৰপিছত যেতিয়া দেখোঁ আমাৰ কাষৰে কোনোবা অসৎ পথত থাকি অনবৰত কুকৰ্ম কৰি সমৃদ্ধিশালী হোৱা, তেতিয়া আমি ভগৱানক প্ৰশ্ন কৰোঁ, আমি সৎপথত থাকি সদায় অগ্ৰসৰ হোৱাৰ পাছতো আমাৰ জীৱনত এনে দুখ বেদনা কিয়? আমাৰ ক্ষেত্ৰত হোৱা এই অন্যায় অবিচাৰৰ বাবে আমি ভগৱানক জগৰীয়া কৰোঁ। তেনে এক জটিল সময় লেখক হেৰল্ড কুশনাৰৰ জীৱনলৈও আহিছিল। তেওঁৰ কণমানি সন্তান, 3 বছৰীয়া সন্তান এৰনৰ পৰীক্ষা নিৰীক্ষা কৰি যেতিয়া চিকিৎসকে জনাইছিল যে কণমানি উপলব্ধিৰ অকণমান সময় অংশীদাৰ হওঁ। হেৰল্ড কুশনাৰৰ জন্ম 1935 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ব্ৰুকলিন চহৰত। তেওঁ কলম্বিয়া বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল। 1960 চনত জিউইছ থিঅ'লজিকেল ছেমিনাৰীৰ পৰা ধৰ্মীয় বিষয়ৰ শিক্ষা সম্পন্ন কৰিছিল আৰু এজন ৰাবী ৰূপে স্বীকৃতি লাভ কৰিছিল। সেই একেই প্ৰতিষ্ঠানৰ পৰাই বাইবেলৰ ওপৰত কৰা গৱেষণাৰ বাবে তেওঁ PhD ডক্টৰেট ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছিল। হেৰল্ড কুশনাৰে কৰ্মজীৱনৰ আৰম্ভণি শিক্ষকতাৰে কৰিছিল। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত শিক্ষা দান কৰাৰ পাছত ক্লাৰ্ক ইউনিভাৰ্চিটিত তেওঁ অধ্যাপনাও কৰিছিল। ৰাবী হিচাপে তেওঁ মেছাচুচেটছৰ টেম্পল ইজৰাইল অৱ নেটিক চাৰ্চত ৰাবী হিচাপে 24 বছৰতকৈও অধিক কাল সেৱা আগবঢ়াইছিল। ৰাবী হিচাপে হেৰল্ড কুশনাৰ আছিল প্ৰসিদ্ধ। তেওঁ যিদৰে ৰাবী হিচাপে বিখ্যাত আছিল, ঠিক একেদৰে লেখক হিচাপেও তেওঁ সমানেই বিখ্যাত আছিল। ৱেন
বেড থিংস হেপেন টু গুড পিপল নামৰ গ্ৰন্থখনৰ বাহিৰেও আৰু কেইবাখনো গ্ৰন্থ তেওঁ ৰচনা কৰিছে। লিভিং আ লাইফ দেট মেটাৰ্ছ হুৱেন অল ইউ হেভ এভাৰ ৱান্টেড ইজেণ্ট ইনাফ হাউ গুড ডু উই হেভ টু বি হু নিডস গড অভাৰকামিং লাইফ ডিছএপইণ্টমেণ্টছ আদি তেওঁৰ উল্লেখযোগ্য গ্ৰন্থ। প্ৰথমতে আমি গ্ৰন্থখনৰ শিৰোনামাটো লক্ষ্য কৰিম। When bad things happen to good people, শিৰোনামাটো যথেষ্ট তাৎপৰ্যপূৰ্ণ। আমি যদি লক্ষ্য কৰোঁ তেন্তে দেখিম যে লেখকে হোৱাই বেড থিংস হেপেন টু গুড পিপল বুলি নকৈ কৈছে হুৱেন বেড থিংস হেপেন টু গুড পিপল, অৰ্থাৎ হোৱাইৰ সলনি লেখকে গুৰুত্ব আৰোপ কৰিছে হুৱেনৰ ওপৰত। গ্ৰন্থখন পঢ়ি যোৱাৰ লগে লগে এই ধাৰণাটো আমাৰ মনত সুস্পষ্ট হৈ পৰে। পূৰ্বতে উল্লেখ কৰাৰ দৰে যেতিয়া এটা ঘটনা আমি ভবাৰ দৰে বা আশা কৰাৰ দৰে হৈ নুঠে, সেই ঘটনাৰ বাবে পোনে পোনে আমি ভগৱানক দায়ী কৰোঁ। ভগৱানটো সৰ্বজ্ঞাতা, তেওঁ সকলো জানে, আমাৰ বিষয়ে তেওঁ জানে। আমাৰ বিষয়ে জানি বুজি আমাৰ জীৱনত এনেকুৱা এটা ঘটনাৰ কিয় সৃষ্টি কৰিলে? নতুবা কেতিয়াবা আমি ভাবোঁ যে ভগৱানৰ দৃষ্টিত আমি নিশ্চয় অপৰাধী, আমি কিবা বেয়া কাম কৰিছোঁ, যি বেয়া কামৰ বাবে ভগৱানে শাস্তিস্বৰূপে আমাক এনেকুৱা এটা ঘটনাৰ মুখামুখি হ'বলৈ বাধ্য কৰিছে। হেৰাল্ড কুশনাৰৰ মতে আমি কৰা ভাল কামৰ বাবে পুৰস্কাৰ আৰু বেয়া কামৰ বাবে শাস্তি ভগৱানে নিদিয়ে, সেয়া ভগৱানৰ এক্তিয়াৰৰ বাহিৰত। গতিকে আমি আমাৰ জীৱনত ঘটা সেই ঘটনাবোৰৰ বাবে ভগৱানক দায়ী কৰা নতুবা নিজকে জগৰীয়া কৰাৰ কোনো প্ৰয়োজন নাই। এই মতটোক বাইবেলৰ বিভিন্ন প্ৰসংগৰে তেওঁৰ এই মতটোক কৃষ্ণৰে এই গ্ৰন্থখনত ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিছে। তেওঁ কৈছে যে জীৱ জন্তু আৰু মানুহৰ সৃষ্টিত বৈষম্য আছে। জীৱ জন্তুৱে একো একোটা বিশেষ পৰিস্থিতিত এক বিশেষ ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। সিহঁতৰ সেই প্ৰতিক্ৰিয়া ইনষ্টিংটিভ, সিহঁত প্ৰগ্ৰেম। কিন্তু মানুহৰ ক্ষেত্ৰত সেইটো নহয়। মানুহক ভগৱানে ভাল বেয়া বিচাৰ কৰাৰ পূৰ্ণ স্বাধীনতা প্ৰদান কৰিছে। সেই স্বাধীনতাত ভগৱানে কেতিয়াও হস্তক্ষেপ নকৰে। আমি যদি বিচাৰোঁ সৎ পথত অগ্ৰসৰ হ'বলৈ, আমাক সৎ পথত আগুৱাই যোৱাৰ স্বাধীনতা আছে। ঠিক একেদৰে আমি যদি অসৎ পথত আগুৱাব খোজোঁ, তাতো কোনো বাধা নাই, আমি সেই পথেৰেও অগ্ৰসৰ হ'ব পাৰোঁ। তাৰ বাবে পুৰস্কাৰ বা শাস্তিৰ কোনো বিধান নাই। সেয়ে আমাৰ মাজৰে কিছু সংখ্যক মানুহে মানুহৰ উপকাৰ কৰে, হিত সাধন কৰে, আৰু আন কিছুমান মানুহে অনবৰত মানুহৰ অপকাৰ কৰে, অনিষ্ট কৰে। আমাৰ জীৱন এই পৃথিৱীত তেনেকৈ চলি থাকে। আমাৰ আচলতে এই জগতখন, আমি বাস কৰা এই জগতখন পৰিচালিত হয় প্ৰকৃতিৰ নিয়মৰ দ্বাৰা। প্ৰকৃতিৰ নিয়মৰ ক্ষেত্ৰত ভাল বেয়া বুলি কোনো কথা নাই। প্ৰকৃতিৰ নিয়ম ভাল বেয়া সকলোৰে ক্ষেত্ৰত সমান। সেইবাবে যেতিয়া এটা ভূমিকম্প হয়, সেই ভূমিকম্পত যিদৰে বেয়া লোকসকল ক্ষতিগ্ৰস্ত হয়, ঠিক একেদৰে ভাল লোকৰো ক্ষতি হয়। যেতিয়া বানপানী হয়, বানপানীত ভাল বেয়া উভয়ৰে প্ৰাণ নাশ হয়। দুৰ্ঘটনা, বেমাৰ আজাৰ ইত্যাদি কেৱল বেয়া লোকৰেই নহয়, ভাল লোকৰ ক্ষেত্ৰতো হোৱা দেখা যায়।
প্ৰকৃতিৰ নিয়মৰ ক্ষেত্ৰত ভাল বেয়া কোনো বৈষম্য নাই। সকলো ভাল বেয়া সকলো প্ৰকৃতিৰ নিয়মৰ দ্বাৰা সমানেই প্ৰভাৱিত হয়। এতিয়া আমাৰ মনলৈ প্ৰশ্ন হয় যে সকলো যদি প্ৰকৃতিয়ে নিয়ন্ত্ৰণ কৰে তেন্তে ভগৱানৰ অস্তিত্ব ক'ত? ভগৱানক প্ৰাৰ্থনা কৰাৰ কিবা অৰ্থ আছেনে? প্ৰাৰ্থনাৰ সম্পৰ্কত হেৰাল কৃষ্ণৰে সুন্দৰ কথা কৈছে। সাধাৰণতে দেখা যায় যে আমাৰ প্ৰত্যেকৰে কম বেছি পৰিমাণে ক'ৰবাত নহয় ক'ৰবাত এটা আক্ষেপ থাকে যে ভগৱানে আমাৰ প্ৰাৰ্থনা নুশুনে, ভগৱান আমাৰ প্ৰাৰ্থনাৰ প্ৰতি সম্পূৰ্ণ উদাসীন। যেতিয়া কিবা এটা ঘটনা আমাৰ জীৱনত ঘটে, সেই ঘটনাৰ ফলাফল আমাৰ সপক্ষে যাবলৈ যেতিয়া আমি ভগৱানক প্ৰাৰ্থনা জনাওঁ, সেই প্ৰাৰ্থনাৰ প্ৰতি ভগৱানে সঁহাৰি নজনাটোৱেই স্বাভাৱিক, কিয়নো তেওঁ সেয়া সাধ্যৰ বাহিৰত। কিন্তু লক্ষণীয় কথাটো হ'ল যে যেতিয়া আমি কোনো জটিল পৰিস্থিতিৰ সন্মুখীন হওঁ, যেতিয়া আমি বিপৰ্যয়ৰ সন্মুখীন হওঁ, সেই সময়ত যদি আমি ভগৱানক প্ৰাৰ্থনা কৰোঁ, তেওঁৰ সহায় ভিক্ষা কৰোঁ, সেই সময়ত কিন্তু আমি কেতিয়াও নিৰাশ হ'বলগীয়া নহয়। হঠাৎ তেনে পৰিস্থিতিত নিজক চম্ভালি ল'বলৈ, তেনে পৰিস্থিতিৰ মুখামুখি হ'বলৈ হঠাৎ ক'ৰবাৰ পৰা এক অদ্ভুত শক্তি আমাৰ মাজলৈ আহে। তেনে শক্তিৰ লগত আমি সম্পূৰ্ণৰূপে অপৰিচিত, আগতে কেতিয়াও দেখা নাই, জনা নাই, বুজা নাই। তেনেকুৱা শক্তি আমাৰ মাজলৈ আহে যাৰ দ্বাৰা আমি নিজকে চম্ভালি ল'ব পাৰোঁ, যাৰ দ্বাৰা আমি পৰিস্থিতি, সেই বিপদজনক পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰোঁ। প্ৰশ্ন হয়, সেই শক্তি ক'ৰ পৰা আহে? সেই শক্তিৰ মাজতেই নিহিত থাকে ভগৱানৰ অস্তিত্ব। কিছুমান গ্ৰন্থই আমাক কেতবোৰ বিষয় নতুনকৈ ভাবিবলৈ, চিন্তা কৰিবলৈ অনুপ্ৰেৰণা যোগায়। হেৰাল্ড কুশনাৰৰ হুৱেন বেড থিংছ হেপেন টু গুড পিপল নামৰ গ্ৰন্থখনো ঠিক তেনেকুৱা এখন গ্ৰন্থ। এই গ্ৰন্থত কুশনাৰে ভগৱান, প্ৰাৰ্থনা আৰু মানৱ সেৱা এই তিনিওটা বস্তুক বৰ সুন্দৰভাৱে উপস্থাপন কৰিছে। গ্ৰন্থই মানুহক এটি মুকলি মন লৈ লেখকৰ চিন্তা ভাৱনাৰ প্ৰতি সন্মান জনাই এটা স্বকীয় ধাৰণা, এটা এক অন্তঃদৃষ্টি গঢ়ি তোলাত সহায় কৰে। এই ক্ষেত্ৰত ৱেন বেড থিংছ হেপেন টু গুড পিপল নামৰ গ্ৰন্থখন মোৰ বাবে এক মহৎ প্ৰাপ্তি। সামৰণিত মই হেৰাল্ড কুশনাৰে দিয়া ভগৱানৰ ধাৰণা সম্পৰ্কত এটা ব্যক্তিগত অভিজ্ঞতা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিম। আজিৰ পৰা 20 বছৰৰ পূৰ্বে দেউতাৰ যিদিনাখন মৃত্যু হৈছিল, সেই বিশেষ মুহূৰ্তত মই কিমান অকলশৰীয়া আছিলোঁ, কিমান অসহায় হৈ পৰিছিলোঁ, তাক বৰ্ণনা কৰিবলৈ মোৰ ভাষা নাই। মই যেতিয়া দেউতাৰ মৃতদেহ লৈ ঘৰলৈ উভতি আহিছিলোঁ, বাৰে বাৰে মই এটা বাক্যকে আওৰাইছিলোঁ, প্ৰভু মোক শক্তি দিয়া, মোক সাহস দিয়া। তাৰপিছত যি হৈছিল সেয়া আছিল মোৰ বাবে কল্পনাৰো অতীত। মই বিশেষ ভাবিবলগীয়া নোহোৱাকৈয়ে, বিশেষ কৰিবলগীয়া নোহোৱাকৈয়ে সকলো বস্তু হৈ গৈছিল। আৰু এটা নিৰ্দিষ্ট সময়ত মৃতকৰ ক্ৰিয়া কৰ্ম নিয়াৰিকৈ সম্পন্ন হৈছিল। কত কিমান অপ্ৰত্যাশিত উৎসৰ পৰা যে সেই সময়ত মই সহায় লাভ কৰিছিলোঁ তাক হিচাপ কৰি হয়তো শেষ কৰিব নোৱাৰিম। মোৰ বিশ্বাস সেই সময়ত ভগৱানে বিভিন্ন ব্যক্তিৰ ৰূপে মোৰ ওচৰলৈ আহি সহায়ৰ হাত আগবঢ়াইছিল। ভগৱান নিশ্চয় তেনেকুৱাই। সেয়াই আছিল
When Bad Things Happen to Good People নামৰ গ্ৰন্থখনৰ এটি চমু সমীক্ষা। এই গ্ৰন্থখনৰ বিষয়ে বা ভিডিঅ'টোৰ বিষয়ে যদি আপোনালোকৰ কিবা প্ৰশ্ন থাকে তেন্তে কমেণ্ট বক্সত গৈ সেই প্ৰশ্ন সুধিব পাৰে, নতুবা শ্বেয়াৰ কৰিবলৈ যদি কিবা ভাৱ থাকে তেন্তে প্লিজ কমেণ্ট বক্সত গৈ শ্বেয়াৰ কৰিব। হেৰল্ড কুশনাৰ মোৰ এজন অন্যতম প্ৰিয় লেখক। তেওঁৰ আৰু কেইবাখনো গ্ৰন্থ পঢ়াৰ মোৰ সৌভাগ্য হৈছে। আপোনালোকে যদি সেই বিষয়ে আন কোনো গ্ৰন্থৰ বিষয়ে জানিব খোজে প্লিজ কমেণ্ট বক্সত এবাৰ উল্লেখ কৰিব। আজিলৈ আৰু বিশেষ নাই, পুনৰ লগ পাম। আপোনালোক কুশলে থাকক, ভালে থাকক। শুভৰাত্ৰি।